हेलो दोस्तों সাবস্ক্ৰাইব কৰি দিব ৰঙা সাবস্ক্ৰাইব বটনটো আৰু ওচৰতে থকা কিলিঙাটো দবাই দিব যাতে মোৰ নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল টেক ইন আসাম নামৰ এই চেনেলটোলৈ আপোনালোকে যদি এতিয়ালৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া সাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰতে থকা কিলিঙাটো দবাই দিয়ক যাতে মোৰ নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পায়। ঠিক আছে বন্ধুসকল, আজি আপোনালোকক এটা টিক্সৰ বিষয়ে জনাম। হোৱাটছএপৰ টিক্স হয়। এই টিক্সটোত আপোনালোকে যদি কোনোবাই ফটো হোৱাটছএপত প্ৰফাইলত ফটো দিয়ে তেনেহ'লে ফুল ফটো দিব পাৰিব। আগতে কি হৈছিলে, ফুল ফটো আপোনালোকে দিব নোৱাৰিছিলে। যেনে ধৰক মই দেখাই আছোঁ, এইটো ফটো হয়। ইয়াতে ধৰি লওক মই বেলেগ এটা ফটো দিম। ঠিক আছে, মই পোনপ্ৰথমতে আপোনালোকক দেখাই লওঁ, চাই লওক আপোনালোকেও। এইটো ফটো ধৰি লওক মই এতিয়া দিম হোৱাটছএপত, কিন্তু এইটো ফটো ক্ৰপ কৰিব লাগিব এইখিনিৰ পৰা আৰু পিছফালৰখিনি কাটা যাব। ঠিক আছে, তলৰ ফালৰখিনি। আৰু যদি তলৰ ফালৰখিনি দিওঁ ওপৰৰ ফালৰখিনি কাটা যায়, হয়নে বন্ধুসকল? এতিয়া কি কৰিব লাগিব, যদি এইটো গোটেই ফটোটো আপুনি কেনেদৰে দিব সেইটোকে মই আজি দেখাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব, কেতিয়াও স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে জানিব নোৱাৰিব যে কেনেকৈ কি কৰিলে। ঠিক আছে বন্ধুসকল, সম্পূৰ্ণভাৱে চাব আৰু ভিডিঅ'টো চোৱাৰ পিছত এটা লাইক কৰি দিব। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। পোনপ্ৰথমে আপোনালোকে প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত লিখিব, প্লে ষ্ট'ৰত টাইপ কৰিব হোৱাটছ ক্ৰপ। ঠিক আছে বন্ধুসকল, হোৱাটছ ক্ৰপ আপুনি চাৰ্চ কৰাৰ লগে লগে ইয়াতে দেখিব এইটো হোৱাটছ ক্ৰপ আহি গৈছে। ঠিক আছে, ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে ইনষ্টল লিখা থাকিব, আপোনালোকে ইনষ্টল কৰি ল'ব। মই ইনষ্টল কৰা হৈছে, মই ডাইৰেক্ট অ'পেন কৰি দিছোঁ। ঠিক আছে বন্ধুসকল, অ'পেন কৰি দিয়াৰ লগতে মই ইয়াতে ফটোটো লৈ লৈছিলোঁ। বাৰু মই ফটোটো লৈ লৈছিলোঁ, ৰ'ব এক মিনিট। ইয়াতে আপুনি কি কৰিব, ইয়াতে যিটো চিম্বল দেখিছে, ইয়াতে এইটো চিম্বল দেখিছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে চিলেক্ট ফটো আৰু টেগ ফটো। যদি আপুনি ফটো কেপচাৰ কৰিব বিচাৰে তেনেহ'লে টেগ ফটো, নহ'লে চিলেক্ট ফটোত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াতে যাব গেলাৰীত যোৱাৰ লগে লগে আপোনালোকে ইয়াতে ফটোটো লৈ ল'ব। ঠিক আছে বন্ধুসকল, ফটোৰ তলত আছে বাৰু, মই ইয়াৰ পৰা চিলেক্ট হৈ আছে, ইয়াতে কৰি দিছোঁ। ঠিক আছে, ইয়াতে ফটোটো চিলেক্ট কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে ফটোটো আহিব, আপোনালোকে জুম কৰি দিব। ঠিক আছে বন্ধুসকল, জুম কৰি দিয়াৰ পিছত আপোনালোকে চাব যাতে কোনোফালে কাটা নাযায়। ঠিক আছে, এতিয়া মই অলপ জুম কৰি দিছোঁ বাৰু। ঠিক আছে বন্ধুসকল, এতিয়া মই কি কৰিম, ইয়াতে আপোনালোকে দেখিছে শ্বেয়াৰ অপশ্যন এটা দেখিছে, এইটো শ্বেয়াৰ অপশ্যন। ঠিক আছে, এই শ্বেয়াৰ অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দেখিছে আপুনি আপোনালোকক ডাইৰেক্ট হোৱাটছএপ প্ৰফাইললৈ সেই লিংক দি লৈ আহিলে। আপোনালোকে কি কৰিব, এতিয়া ডান কৰি দিব। ঠিক আছে, ডান কৰি দিয়াৰ লগে লগে ইয়াতে দেখিব ফটোটো আহি গৈছে। এতিয়া আপুনি চাব পাৰে সম্পূৰ্ণ ফটোটো আহি গৈছে। চ' এইখিনি যে বগা দেখিছে, মই ক্ৰপ কৰা অলপ খেলি মেলি হৈছে, সেইটো কাৰণে বগাখিনি আহি গৈছে। আপোনালোকে ভালদৰে লাহে ধীৰে ক্ৰপ কৰিব, ধুনীয়াকৈ হৈ যাব। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব আৰু বেল আইকনটো এবাৰ দবাই দিব। ঠিক আছে বন্ধুসকল, আজিলৈ ইমানেই। বাই বাই।